এছপি নীতি বলবৎ হোৱাৰ পাছতে কঠোৰ হৈ পৰিছে মৰিগাঁও আৰক্ষী প্ৰশাসন। আজিৰ সমান্তৰালকৈ মৰিগাঁও সদৰ মাজমজিয়াত কঠোৰ হৈ পৰিছে মৰিগাঁও আৰক্ষী প্ৰশাসন। দুচকীয়া চাৰিচকীয়া যান বাহনৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিছে প্ৰশাসনে। দুচকীয়া বাহনত এজন, চাৰিচকীয়া বাহনত তিনিজন যাবলৈ কঠোৰ নিৰ্দেশ আৰক্ষীৰ। তাৰ পিছতো যেন গা লৰা নাই কিছু লোকৰ। কৰোণাৰ দৰে এটা ভয়াৱহ মহামাৰীৰ বিষয়ে সহজতে বুজিব পৰা নাই কিছু লোকে, কিন্তু কেতিয়া বুজিব সেইসকল লোকে, সেয়া হৈ পৰিছে এটা ডাঙৰ প্ৰশ্ন। News X Report, Moriga Hongbad.